অতীতটো কেনেকুৱা আছিল অতীতৰ মানে দৰিদ্ৰ দৰিদ্ৰতাৰ যিটো মানে আপোনাৰ ছবি ছবিটোৰ বিষয়ে মনত পৰিলে বিশেষকৈ মাৰ কথা মনত পৰিলে মোৰ এনেও চকু পানী ওলাই যেতিয়াই নলওঁ দৰিদ্ৰ দৰিদ্ৰতা মানে য'ত আপোনাৰ ধৰি লওক এটা ঘৰ আপোনাৰ উৰলি যোৱা ঘৰ মই অলপ ঘৰখনৰ ভিতৰত উখোৱা আছিলোঁ চাপৰি পেলাই বান্দাখনত সোমাব লাগে বৰষুণ দিলে আপোনাৰ ৰাতি শুব নোৱাৰোঁ আৰু আপোনাৰ দিনত যদি বৰষুণ পৰে আপোনাৰ ভাতৰ কাঁহীত বৰষুণত বৰষুণৰ পানীত পৰে এসাঁজ খাই এসাঁজ লঘোণে থাকি এওঁলোকে পাৰ কৰিছিল শৈশৱ এসাঁজ খাইছোঁ এসাঁজ খোৱা নাই ভণ্টিজনী সৰু কান্দি থাকে তেতিয়া এওঁলোক ডাঙৰ দীঘল হোৱা ভেঁটিটো ৰাইজৰ পৰা দান সূত্ৰে লাভ কৰা আছে এই আচলতে নিজা ভেটিকণো নাছিলে চাবলৈ গ'লে আমাৰ নিজা ভেটিকণো মৰিগাঁও টাউনত নাছিলে এই দেউতাক শিল্পী আছিলে দেউতাক শিল্পীৰ কাৰণে মানে মৰিগাঁও সমাজখনে দেউতাক শিল্পী হিচাপে সংস্থাপন দিয়াৰ নামত যিকণ মাটি দিছিলে দল সংগঠন আদি কৰি মৰিগাঁৱৰ ৰাইজৰ আশীৰ্বাদত যিকণ ভেটি দিছিলে সেই ভেটিকণতে দেউতাই চৌৰাশী চনত দেউতাই আমাক খালী মানে এটা খেৰৰ ঘৰ দি পেলাই জুপুৰি এটা দি পেলাই যিটো ঘৰত মানে ৰাতি শিয়াল সোমাইছিলে আৰু দিনত বৰষুণ পৰিলে ৰাতি বৰষুণ পৰিলে আমি শুব পৰা নাছিলোঁ বৰষুণ পৰিলে দিনত কাঁহীটা পানী পোৱা এনেকুৱা এটা ঘৰৰ পৰা আমি সংগ্ৰাম আৰম্ভ কৰিছোঁ দেউতাকে আনৰ ঘৰত গান শিকাই লাভ কৰা টকাৰেই পৰিয়াল পোহপাল দিয়াৰ চেষ্টা কৰিছিল কিন্তু দৰিদ্ৰতাক কপালৰ লিখন বুলি মানি ল'বলৈ শিকা নাছিল এই দুই ভাত সেই এদিন বেংকৰ পৰা কেইটামান টকা ঋণ লৈ আৰম্ভ কৰিলে সৰুকৈ এখন হোটেল দাদাই ডি আই চি লোন এটা এপ্লাই কৰিলে ষাঠি হাজাৰ টকাৰ লোনটো চেংচন হৈছিলে তাৰে তেপন্ন হাজাৰ পাঁচশ টকা বেংকে দিছিলে ছয় হাজাৰ পাঁচশ টকা ছাবচিডি পানীটো ৰাখি দিছিলে বাকী আঠান্নব্বৈ হাজাৰ টকাৰ ট'টেল খৰচ হৈছিলে আমাৰ হোটেলখনত আঠানব্বৈ হাজাৰ টকা বাকীকেইটা যিকেইটা বেংকে দিয়াকেইটা বাহিৰে যিকেইটা টকা সেইকেইটা দোকানৰ দোকানে ধাৰ আছিলে আমাৰ সেই হোটেল এতিয়া মৰিগাঁও চহৰত বিখ্যাত নিৰ্মল হোটেল ৰূপে নমস্কাৰ আহক মই আপোনালোকক এই নিৰ্মল হোটেললৈ স্বাগতম জনাইছোঁ এইখনে আমাৰ নিৰ্মল হোটেল আহক অলপ ভিতৰলৈ যাওঁ আপোনাক দেখুৱাই দিওঁ আমাৰ নিমখ হোটেলৰ সবিশেষ এয়া হ'ল মিঠাই মিঠাই আলমাৰি এইটো আৰু এটা আছে সিফালে আপোনাৰ মিঠাই মানে বৰ্তমান যিখিনি মিঠাই বনাই আমাৰ অসমত চলি আছে গোটেইখিনিয়ে পায় গোটেইখিনিয়ে পায় ৰসমলাইৰ পৰা লালমোহন গুড়া চেণ্ডপিচ কাজু কফি বাকী আমাৰ নিজা প্ৰডাকশ্যন এইবিলাক কুৰমা ভুজিয়া এই ভুজিয়াটো আমাৰ স্পেচিয়েল এইটো ক'তো নাপায় এইটো মিঠা দৈ এইটো কটকটি বুলি কয় এইটো স্পেচিয়েল আমাৰ এইটো মৰিগাঁৱত বিশেষকৈ মানে এটা স্পেচিয়েল এয়া মোৰ দাদা দাদাৰ কাউণ্টাৰত বহি আছে আমি দুইজনে যুটীয়াভাৱে মানে বহুদিনৰ পৰা ধৰি কৰি আছোঁ আৰু এইটো এটা মিঠাই আলমাৰিঠাই ইয়াত আপোনাৰ এইটো ৰসমলা বুলি কয় এইটো চেণ্ডপিচ এইটো মিল্ক কেক এইটো কালাজাম এইটো চেণ্ডপিচ এইটো কালাকান এইটো লালমোহন এইটো গমৰ লাডু এই চিংৰা জিলেবী আৰু ভেজিটেবল পেটিছ প্ৰায় শেষ হৈছে আৰু দোকান আমাৰ বেছি সময় নচলে যে প্ৰায় বন্ধ হ'বই হৈছে আৰু অফিচ টাইমৰ লগত সংগতি আছে আমাৰ দোকানখন সেইকাৰণে মিঠাইবিলাক কমি গৈছে এতিয়া দিনটো এইফালে মানুহ বহে এইফালে ৰাইজক মানে আমি পাণ পোৱা জেগাখিনি এইখিনি ক'ৰ মানে এতিয়া আমাৰ লগতে সংলগ্ন হৈ আছে আই এছ অফিচ ডি অ' অফিচ ডি আই অফিচ তাৰপৰা সেই ক'ৰ্টখন আমাৰ ওচৰতে সদৰ থানাখন ওচৰতে আৰু এই মাৰ্কেটটো ছুপাৰ মাৰ্কেট বুলি কয় ছুপাৰ মাৰ্কেটৰ ওচৰত নিৰ্মল হোটেল বুলি ক'লে মানে মৰিগাঁওবাসীয়ে কমচে কম চিনি পায় আৰু আমাৰ এটা বেকাৰীও আছে বেকাৰীটোৰ নাম নিৰ্মল সনাতন বেকাৰী এইটো আমাৰ নিৰ্মল হোটেল খোলাৰ দহ বছৰৰ পিছত আমি বেকাৰী এটা আৰম্ভ কৰিছিলোঁ বেকাৰীটো বৰ্তমান আমাৰ মেইন ৰাস্তাৰ লগত দোকান এখন আছে কাউণ্টাৰটো তাতে আছে কিন্তু তাৰ কিছুমান প্ৰডাক্ট আমি হোটেলতো ৰাখোঁ সেই প্ৰডাক্টখিনি মই অলপ দেখুৱাই দিওঁ এইটো কেক এইটো এটা ব্ৰেড আমাৰ নিজা নিৰ্মল বেকাৰী নিৰ্মল ব্ৰেড নিৰ্মল বেকাৰী আৰু আপোনাৰ এইটো হ'ল পিঁয়াজী পেটিছ এইটো চবজি পেটিছ এনেকৈ বেকাৰী প্ৰডাক্ট কিছুমান থাকে বৰ্তমান শেষ হৈছে আবেলি হৈছে এইবোৰ বিস্কুট এতিয়া ঠিক তেনেকৈ ধৰি লওক আমাৰ নিৰ্মল হোটেলখন আপোনালোকক দেখুৱালোঁ নিৰ্মল হোটেলখনৰ পিছত আমি ক্ৰমান্বয়ে মানে ৰাইজৰ মম চেনৰ আগুৱাই গৈ পেলাই আজি আকৌ নতুনকৈ এখন বেকাৰী খুলিছোঁ বেকাৰীখনৰ দোকানখন এইখন এইখনো আমাৰ শ্ব'ৰুম এই প্ৰডাকশ্যনবিলাক আমাৰ বেকাৰী নিজা প্ৰডাকশ্যন আৰু নিজা বেকাৰী ব্ৰেডটো আপুনি তাতে দেখুৱাইছিলোঁ আচলতে ইয়াত মেইনলি ইয়াতো বেচা যায় ইয়াৰ পৰা তালৈ নিয়া যায় আৰু মিঠাই তাত বনোৱা হয় ইয়ালৈ অনা হয় বেচিবলৈ আমাৰ দুয়োখন মানে কৰ্পাৰেচনত এনেকৈ চলি আছোঁ পকাৰে দুইজনে ব্যৱসায়ীকেইটা আৰু মোৰ বেকাৰী আইটেমবিলাক এইবিলাক বেকাৰী আইটেম এইবিলাক এয়া এয়া এইয়া মোৰ বেকাৰী আইটেম এইয়া বেকাৰী আইটেম এইবিলাক মোৰ নিজা বেকাৰী আইটেম মৰিগাঁৱৰ দুই ভাতৃ ক্ৰমে নিখিল কলিতা আৰু হেমন্ত কলিতাৰ জীৱন সংগ্ৰামৰ কাহিনীয়ে এতিয়া এওঁলোকৰ নিৰ্মল হোটেলৰ উপৰি আমুলৰ ডিলাৰশ্বিপ থকাৰ লগতে নিৰ্মল বেকাৰী নামৰ এখন বেকাৰী দোকানো আছে ঘোৰ দৰিদ্ৰতাক নেওচি সফল হোৱা দুই ভাতৃৰ লগত কথা পাতোৱা হ'ল হয় মানে আৰম্ভণিৰ পৰা ক'বলৈ গ'লে আচলতে আমাৰ অকণমান ট্ৰেজেডিটো অলপ পিছলৈ মানে বহুত বেয়া আছিলে মানে আমি মাইনাছ জিৰ'ৰ পৰা আৰম্ভ কৰা আমাৰ গোটেই লাইফটো এই আচলতে নিজা ভেটিকণো নাছিলে চাবলৈ গ'লে আমাৰ নিজা ভেটিকণো মৰিগাঁও টাউনত নাছিলে এই দেউতাক শিল্পী আছিলে দেউতাক শিল্পীৰ কাৰণে মানে মৰিগাঁও সমাজখনে দেউতাক শিল্পী হিচাপে সংস্থাপন দিয়াৰ নামত যিকণ মাটি দিছিলে দল সংগঠন আদি কৰি মৰিগাঁৱৰ ৰাইজৰ আশীৰ্বাদত যিকণ ভেটি দিছিলে সেই ভেটিকণতে দেউতাই চৌৰাশী চনত দেউতাই আমাক খালী মানে এটা খেৰৰ ঘৰ দি পেলাই জুপুৰি এটা দি পেলাই যিটো ঘৰত মানে ৰাতি শিয়াল সোমাইছিলে আৰু দিনত বৰষুণ পৰিলে ৰাতি বৰষুণ পৰিলে আমি শুবন পৰা নাছিলোঁ বৰষুণ পৰিলে দিনত কাঁহীতে পানী পোৱা এনেকুৱা এটা ঘৰৰ পৰা আমি সংগ্ৰাম আৰম্ভ কৰিছোঁ সেই ৰাইজে দিয়া মাটিকণতে তাৰপিছত লাহে লাহে আমি দেউতাও যেতিয়া ঢুকাল আমি মানে দুয়োটাই দেউতাৰ আচলতে পুৰণা হোটেল এখন আছিলে য'ত বৰ্তমান পুলিচ ৰিজাৰ্ভ আছে তাতে মৰিগাঁৱৰ ক'ৰ্টখন আছিলে সেই ক'ৰ্টখনৰ ভিতৰতে মানে চিভিল এজি অ' কোনোবা এজন আছিলে তেতিয়া ভক্ত দাস নেকি কোনোবা এজন আন এজন আছিলে তেখেতে মানে অকণমান যিহেতুকে দেউতাৰ শিল্পী আছিলে ঘৰে ঘৰে গান বাজনাই শিকাই শুৱাই দহ টকা বিছ টকা মাহিলী ফিজ পায় সেই ফিজটোত দেউতা চলিবলৈ নাতে দেউতাই লাহে লাহে বিয়া পাতিলে ল'ৰা ছোৱালীকেইটা হ'ল সেই চিভিল এচ ডি অ'জনে চান্স এটা দিছিলে যে ক'ৰ্টৰ ভিতৰতে এখন সৰুকৈ হোটেল খুলিবলৈ সেই হোটেলখন দেউতাই তেতিয়াহে চল চলাইছিলে যেতিয়া ক'ৰ্টৰ পৰা সেইখন ক'ৰ্ট আকৌ ইয়ালৈ গুচি আহিল ইয়ালৈ গুচি আহাত যেতিয়া আমি অকণমান চালুকীয়া হ'লোঁ কিন্তু ইয়াত আমি ভেটিটো নেপালোঁ নোপোৱাৰ কাৰণে কি হ'ল আমি অলপ দিন মানে নিথৰুৱা হৈ গ'লোঁ আৰু আমি দেউতা যিহেতুকে চৌৰাশী চনত দোকানীয়া যিকেইটা যিটো বয়সত তাৰমানে আমি ক্লাছ ছেভেনত পঢ়ি আছোঁ ছেভেন পাছ পাছ কৰিছোঁ নেকি চেভেন পাছ কৰি এইটত এডমিশ্যন লৈছোঁ এইটো মানে পৰীক্ষা লৈ ছমহীয়া পৰীক্ষা লৈ পোন্ধৰটা দিন আছে আৰু তিৰাশী চনত মোৰ আমাৰ ডাঙৰ দাদাই মেট্ৰিক পাছ কৰিছে দাদা হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়ে এডমিশ্যন লৈছে ঠিক তেনেদৰে তিনিটা ল'ৰা এজনী ছোৱালী অশিক্ষিত মাৰ লগত আমাক এৰি থৈ দেউতা চৌৰাশী চনত বিদায় লৈছে সেই ঘৰটোতে তাৰ পৰা আমি মানে সংগ্ৰাম তেতিয়াৰ পৰা এনেকুৱা এটা সংগ্ৰাম আৰম্ভ হৈছে দুয়োটাই আমি একেলগে পঢ়া আচলতে মোৰ দাদা হয় বেছি দিনৰ ডাঙৰ সৰু নহয় আমি এই ক্লাছ ফ'ৰৰ পৰা আমি দুয়োটাই একেলগে পঢ়িছোঁ আৰু দুয়োটাই নলগালে লগা এতিয়ালৈকে ভগৱানৰ কিবা ৰাইজৰ আশীৰ্বাদত তেতিয়ালৈকে দুয়োটাই মিলাজিল মিলিজুলি আছে ডাঙৰ দাদাও আছিলে আমাৰ লগত আৰু দুৰ্ভাগ্যবৰ্ষতো দাদা অলপ দিন আগত ঢুকাইছে কিন্তু আমি দুয়োজনে সেই তেতিয়া চৌৰাশী চনৰ পিছত আমি পঢ়াটোও এৰি দিয়া নাই আৰু দুয়োটাই ঘৰৰ ঘৰে টিউশ্যন কৰোঁ ল'ৰা ছোৱালী দ্বিতীয় তৃতীয় শ্ৰেণীৰ ল'ৰা ছোৱালী টিউচন কৰোঁ সিও কৰে ময়ো কৰোঁ তেনেকৈ পঢ়াৰ লগত আমিও জড়িত আৰু পঢ়া শুনা ল'ৰা ছোৱালীক টিউচন চিউশ্যন কৰি কৰি যেনে তেনে আমি গৈ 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 বিয়ানব্বৈ শ্ৰেণীত দুয়োটাই বি এ পাছ কৰিলোঁ ভণ্টিজনী তেতিয়া সৰুৱেই কিন্তু দাদাই সেইখিনি সময়ত মূল খুটিটো ধৰি ৰাখিলে যে হোটেলখন চলাই পেলাই আমাৰ পৰিয়ালটো চলালে হোটেলৰ পৰা দাদাই জিকিটো পায় পিছত যেতিয়া হোটেলখনো নাইকিয়া হ'ল দাদায়ো টিউশ্যন কৰিবলৈ ল'লে সিও টিউচন কৰি ময়ো টিউচন কৰোঁ তেনেকৈ ঘৰখন ধুনীয়াকৈ চলাই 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 বিৰান্নব্বৈ চনত মেট্ৰিক পাছ কৰিলোঁ তাৰপিছত তেতিয়াতো আৰু পাছ কৰিলে দাদা কি হ'ল মাজতে এ জি বি চৰকাৰৰ দিনত কিন্তু এতিয়া বহুত ডাঙৰ উপকাৰ এটা কৰি থৈ গ'ল এ জি বি চৰকাৰৰ দিনত দাদাক মিউনিচিপালিটিতে এতিয়া মানে অস্থায়ীভাৱে নিযুক্তি এটা দিলে যিটো পিছৰ পৰ্যায়ত ৰেগুলাৰ হৈ পেলাই দাদা মিউনিচিপালিটিতে এটা পৰ্যায়লৈকে প্ৰমোচন পাই পেলাই ডাঙৰ ডাঙৰ দাদা ডাঙৰ দাদা প্ৰথমজন তাৰপিছত আপোনাৰ দাদা তাতে হ'ল আমি তেনেকৈ টিউশ্যন কৰি কৰি পঢ়ি পেলাই আমি বি এ পাছ কৰিলোঁ বি এ পাছ কৰাৰ পিছত দাদাও মানে মাজু দাদায়ো বহুতখিনি সংগ্ৰাম কৰিছে মাজতে থিয়েটাৰ হেৰি এটা খুলিছিল তাতো ছেকেণ্ডেৰী দায়িত্ব লৈ পেলাই দুপইচা ইনকাম কৰিবৰ কাৰণে গোটেই অসম ঘূৰি ফুৰিলে ময়ো টিউচন চিউশ্যন কৰি ঘৰখন চলাই আছোঁ ভণ্টিজনীও লাহে লাহে ডাঙৰ হৈ আহিছে তাইও পঢ়িছে তাৰপৰা চৌৰাশীজন ডাঙৰ দাদাই মানে কৈ আছিলে যে আমাৰ হোটেল এখন মৰিগাঁও টাউনতে খুলিব লাগিছিল সৰুকৈ হ'লেও এই ভাইটি তই যে ঘূৰি ফুৰি ফুৰ মানে অলপ থিতাপিলাক দুইটাই লগ লাগি হোটেলখনকৈ খোল এই দাদা থকাৰ কাৰণে এই জেগাখিনিত আমি হোটেলখন খুলিবলৈ ধুনীয়াকৈ সুবিধা কৰি দিলে ওঠৰখন চকী দি সৰুকৈ এখন হোটেল য'ত আপোনাৰ চালুকীয়া অৱস্থাত আমি দোকান হোটেলখন ষ্টাৰ্ট কৰিলোঁ য'ত আমাৰ কেপিটেল মাইনাছ জিৰ' দাদাই ডি আই চি লোন এটা এপ্লাই কৰিলে ষাঠি হাজাৰ টকাৰ লোনটো চেংচন হৈছিলে তাৰে তেপন্ন হাজাৰ পাঁচশ টকা বেংকে দিছিলে ছয় হেজাৰ পাঁচশ টকা ছাবচিডি পানীটো ৰাখি দিছিলে বাকী আঠান্নব্বৈ হাজাৰ টকাৰ ট'টেল খৰচ হৈছিলে আমাৰ হোটেলখনত আঠানব্বৈ হাজাৰ টকাৰ বাকীকেইটা যিকেইটা বেংকে দিয়াকেইটা বাহিৰে যিকেইটা টকা সেইকেইটা দোকানে দোকানে ধাৰ আছিলে আমাৰ তাৰপৰা দিনে ৰাতি একাকাৰ কৰি দুয়োটাই আমি দোকানখনত লাগিলোঁ সি বনায়ো দিয়েও ময়ো তেনেকৈয়ে আমি দিন ৰাতি একাকাৰ কৰি ৰাতিপুৱাৰ পৰা দোকানখন খোলাৰ পিছতে ৰাইজৰ ইমান মৰম চেনেহ আশীৰ্বাদ পালোঁ তেতিয়াৰ পৰা আমি ঘূৰি পিছফি চাবলগীয়া হোৱা নাই ৰাইজৰ আশীৰ্বাদত মৰিগাঁওবাসী ইমান আশীৰ্বাদ দিলে সেনেকৈ এনেকৈ আহি যেতিয়া দুশ টকা বিক্ৰী হয় মই দুশ টকা লৈ বেংক পাওঁগৈ আমি তেতিয়া মানে দুয়োটাই ভয় খাই আছিলোঁ যে এনেকুৱা এটা অৱস্থাত চৰকাৰী ঋণ যিটো ঋণ আমি যদি পৰিশোধ কৰিব নোৱাৰোঁ আমাৰতো আকৌ যিকণ ভেটি সেইকণো লৈ যাব আমি মানে ভয় খাই আছিলোঁ ইমান দৰিদ্ৰ আছিলোঁ ভয় খোৱাৰ কাৰণে মই দুশ টকা বিক্ৰী হোৱাৰ লগে লগে বেংকত দিওঁগৈ তেনেকৈ দুশ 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 দুখ ডেইলি দি দি আমি সময় যিমান দিছিলে তাতকৈ আগতেই আমি ঋণটো পৰিশোধ কৰি পেলাই শেষ কৰিলোঁ তাৰ কাৰণে দাদাই মানে দাদাৰ নামতে আছিল লোনটো দাদাই পুৰস্কাৰ পৰ্যন্ত পাই থৈছিলে তেতিয়া সোনকালে ঋণ কভাৰী কৰাৰ আগতে তাৰপিছত লাহে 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 ওচৰতে আৰু এখন হোটেল আছিলে সেই হোটেলখনৰ মানে যিহেতুকে আমাৰখন বেছি চলা হ'ল তেওঁৰ গ্ৰাহকো আমাৰ তাত অহা হ'ল সেইখনো তিনি বছৰৰ পিছত ভেটিটো আমাকে দি দিলে তেনেকৈ হোটেলখন আকৌ ষাঠি পঁচপন্নটা চিটৰ হোটেলখন হ'ল তাৰো তিনিবছৰ পিছত অকণমান আগতে এখন আগতে হোটেল আছিলে সেইখনো কম চলা হ'ল সেইখনো লৈ পেলাই আমাৰখন প্ৰায় মানে পয়সত্তৰ আশীজন মানুহ বহিব পৰা এটা কেপাচিটি হৈ গ'ল সেনেকুৱা হৈ গ'ল তেনেকৈ ক্ৰমান্বয়ে গৈ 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 আমি এইটো পৰ্যায় পাইছোঁহি বৰ্তমান দেউতাই যিটো ঘৰত এৰি থৈ গৈছিলে তাতকৈ অলপ ভাল ঘৰ এটাত আছোঁ ল'ৰা ছোৱালীকেইটা অকণমান ভাল স্কুলখনত পঢ়াইছোঁ বুলি নিজকে অকণমান সাৰ্থকতা পাইছোঁ বুলি ভাবোঁ তাৰ বাহিৰেও আপোনাৰ ভাল ঘৰ এটা বনাই আছোঁ দুসাঁজ ভালকৈ খাইছোঁ আপোনাৰ হোটেলখনৰ পিছতে আমি লাহে লাহে আপোনাৰ ব্যৱসায় সম্প্ৰসাৰণ কৰা নাই যিহেতুকে তাৰো পৰিয়াল বাঢ়িছে মোৰো পৰিয়াল বাঢ়িছে পৰিয়াল বাঢ়াৰ লগে লগেতো ব্যৱসায় একেটা হৈ থাকিলে নহ'ব আৰু যিহেতুকে হোটেলখন মিউনিচিপালিটি এৰিয়াৰ নিজে ইচ্ছামতে বনাই ল'ব নোৱাৰি তাৰমানে মিউনিচিপালিটি পাৰ্মিশ্যন লাগিব নহ'লে তেওঁলোকে নিজে বনাই দিব তে সেইকাৰণে আমাৰ পৌৰাণিক পৌৰাণিক পদ্ধতিটো আমাৰ হোটেলখন বৰ্তমান চলি আছে আপোনালোকে দেখিছে তাৰপিছত আপোনাৰ এই ব্যৱসায় সম্প্ৰসাৰণ কৰিবলৈ গৈ পেলাই আপোনাৰ আমূলৰ ডিষ্ট্ৰিবিউটাৰ এটা ল'লোঁ মৰিঙা আমোলৰ ডিষ্ট্ৰিবিউটাৰটো যিটো আছে সেইটো আপোনালোকক অকণমান দেখুৱাইছোঁ সেই সেইটো আছে তাৰ পৰা পিছত আপোনাৰ বেকাৰী এখন খুলিলোঁ বেকাৰীখন খুলি লৈ পেলাই যে এটা সৰুকৈ ভাটি এটা খুলি লৈ নিজা প্ৰডাকশ্যন ব্ৰেড কেক জাতীয় আদি বস্তু দোকান এখনো নতুনকৈ খুলিলোঁ তাতে আপোনাৰ প্ৰায় আঠ দহটা হেৰি ল'ৰা এপইণ্টমেণ্ট দিছোঁ আৰু এই হোটেলখনত প্ৰায় বিছ পঁচিছজন স্থায়ী অস্থায়ী চব লগ লগ লগাই বিছ পঁচিছজন ট'টেল ত্ৰিছজনমান ত্ৰিছটামান পৰিয়ালৰ চৌকা আমাৰ এই দুয়োখন হেৰিৰ পৰা চলাই ৰখাৰ আমি এটা ব্যৱস্থা কৰিছোঁ আৰু যদি ৰাইজৰ আশীৰ্বাদ হয় ধৰি লওক ইয়াতকৈ আমি বহোৱাৰ প্ৰচেষ্টা আমি অব্যাহত ৰাখিম এতিয়া আপোনাৰ এই এই মানে নতুন প্ৰজন্মক আমাৰ ফালৰ পৰা ক'বলগীয়া বহুত কথা আছে মানে আমি শিক্ষা লৈ পেলাই মই আমি নাইণ্টি টুত গ্ৰেজুৱেশ্যন লৈছোঁ নাইণ্টি নাইনত মই শিক্ষকতা লাইন ভাল পাওঁ কাৰণে নাইণ্টি নাইনত মই বি এডো কৰিছোঁ কিন্তু আপোনালোকে জানে যে এটা সময়ত অসমত যেতিয়া আমি গ্ৰেজুৱেচন লৈছিলোঁ নাইণ্টি টুত তেতিয়া অলপ পইচা দৰকাৰ আছিলে চাকৰি এটা ল'বৰ কাৰণে কিন্তু আমাৰ এতিয়া জিৰ' আছিলে মাইনাছ জিৰ' আৰু যেতিয়া আমাৰ পইচা হ'ল আমাৰ দুটাৰ বয়স নাই চাকৰি কৰাৰ সেইকাৰণে আমি সেই চাইডটো পিঠি দিলোঁ পিঠি দি পেলাই আমি এতিয়া নৱপ্ৰজন্মক এটাই ক'ব বিচাৰোঁ যে চাকৰি শিক্ষা থাকিল বুলিয়ে চাকৰিৰ পিছত দৌৰিব নালাগে অসমৰ সিংহভাগ বেপাৰ অসমীয়াৰ হাতৰ পৰা সুলগি গ'ল আমাৰ মৰিগাঁৱতে আপোনালোকক ক'ব বিচাৰোঁ যে ব্ৰইলাৰ মুৰ্গী গ'ল ব্ৰইলাৰ কণী গ'ল চবজি গ'ল মাছ গ'ল ছাগলী মাংস গ'ল আৰু আপোনাৰ ইটা ভটা গ'ল ট্ৰাকৰ লেবাৰ গ'ল এইবিলাক চব অসমীয়াৰ হাতৰ পৰা গুচি গ'ল সেইকাৰণে শিক্ষিত যিখিনি আৰ্থিকভাৱে সক্ষম সেইবিলাকক মই একাই আহ্বান জনাম আপোনালোকে ওলাই আহক ওলাই আহি ব্যৱসায়ত হাত দিয়ক ব্যৱসায় সিংহভাগ যাতে আমাৰ অসমতে ৰৈ যায় তাৰ প্ৰচেষ্টাত আপোনালোকে হাতত লওক আমাৰ হাতত কিন্তু বেছি সময় নাই অসমখন কিন্তু গৈ আছে আমাৰ হাতৰ পৰা অসমীয়া ল'ৰা ছোৱালী শিক্ষিত হওক অশিক্ষিত হওক চব ওলাই আহক চৰকাৰে ঋণ দিছে ঋণ লৈ সৰুকৈ হ'লেও ব্যৱসায় আৰম্ভ কৰক ব্যৱসায় একাগতাই লাগক কিন্তু ইয়াত ব্যৱসায় কৰিবলৈ পইচা পালে বুলি ব্যৱসায় কৰিবলৈ নাহিব ভালদৰে এটা চিন্তাধাৰা কৰি ল'ব ইয়াত কিন্তু কষ্ট আছে কষ্ট কৰিব লাগিব একাগ্ৰতা লাগিব আৰু এটা ধৈৰ্য্য লাগিব আৰু নিজে কোনটো ব্যৱসায় কৰিব তাৰ লগত কিঞ্চিত হ'লেও আপুনি অভিজ্ঞতা লৈহে আগবাঢ়ি পেলাই মানে আপুনি হেৰি কৰিব সফল নিশ্চয় হ'ব অসমীয়া ল'ৰা ছোৱালী চবৰে টেলেণ্ট আছে আমি দেখিছোঁ বহুতখিনি ল'ৰা ছোৱালী এতিয়া বৰ্তমান অৱস্থাত আগবাঢ়ি আহিছে আৰু আহক আহি অসমৰ পৰা যাতে পইচাটো বাহিৰলৈ নাযায় সি শিকিছে কোনকেইটা কথাই এজন হোটেল ব্যৱসায় বুলিয়ে নহয় আচলতে ব্যৱসায় কৰিবলৈ গ'লে এক নম্বৰ প্ৰথম কথাটোৱেই হ'ল মানুহৰ ব্যৱহাৰ ব্যৱহাৰ যদি ভাল নহয় সি ভাল বস্তু দিলেও মানুহ কেতিয়াও নাহে ব্যৱহাৰ মানুহৰ প্ৰথম বস্তু মানুহে মানুহৰ নিচিনা ব্যৱহাৰ কৰক সি ভিখাৰীয়ে হওক কোটি কোটি টকীয়া কাষ্টমাৰে হওক চবকে ভাল ব্যৱহাৰ কৰি আপোনালোকে আগবাঢ়িব পাৰিব যদি আপোনাৰ তাত ভাল বস্তু পায় কিন্তু ব্যৱহাৰ যদি বেয়া হয় কেতিয়াও আপোনাৰ তাত কাষ্টমাৰ নাহে আপুনি সফল হ'বলগীয়া হ'লে প্ৰথম কথাটো হ'ল আপুনি আপুনি ব্যৱহাৰ জ্ঞানটো আপোনাৰ লাগিবই এই কথাটো নম্ৰতা ভদ্ৰতা শিষ্টাচাৰ এইবিলাক গোটেই কাৰকখিনি তাৰ ওপৰত নিৰ্ভৰ কৰিব আৰু ধৈৰ্য ধৰিব লাগিব একাগ্ৰতাৰে লাগিব লাগিব কাষ্টমাৰ আজি নাহিল ব্যৱসায় বেয়া হ'ল কালিলৈ মনটো বেয়া দোকানখন বন্ধ কৰি থ'লে আৰু আপোনাৰ বিয়া বাৰু ভাওনা সবাহ এইবিলাক আপুনি ত্যাগ কৰিব পাৰিব লাগিব নহ'লে সফল কেতিয়াও ব্যৱসায় সফল নহয় আৰু আপোনালোকে চবেই জানে যে বহিঃৰাজ্যৰ পৰা আহি যিসকলে ব্যৱসায় কৰি আছে তেওঁলোকে এই সকলোবোৰ ত্যাগ কৰিছে আমাৰ এৰাধৰ মাজে আমি কৰি আছোঁ সাতাইছ বছৰ হ'ল আমি ধুনীয়াকৈ এক একেটাই দুয়োটাই লগ লাগি কৰি আছোঁ ৰাইজৰ আশীৰ্বাদ হ'লে খুবেই আগবাঢ়িব কিন্তু ব্যৱসায়টো প্ৰথম কথা মানুহৰ ব্যৱহাৰ ভাল ব্যৱহাৰ ভাল হ'বই লাগিব নহ'লে কেতিয়াও কাষ্টমাৰ নাহে জীৱনৰ কোনটো কথাই মানে ব্যৱসায়ৰ লগত জড়িত কৰি পেলাই ক'বলৈ গ'লে মোৰ ব্যৱসায়টো আৰম্ভ কৰাৰ সময়ত মোৰ যিটো আৰ্থিক অভাৱ দেখা দিছিলে সেইটোৱে অকণমান দুখ দিয়ে মোৰ সেইটো পৰাই পিছলি পেলাই মই মোৰ লক্ষ্য পথত আগুৱাই যাব পাৰিম নে নাই মোৰ অলপ সন্দেহ হৈছিলে কিন্তু সময়ত সেইখিনি যেনিবা মানে মই সাৰ্থক হ'লোঁ সেই সাৰ্থক কৰি পেলাই মই এতিয়া বৰ্তমান ব্যৱসায়টো আগুৱাই লৈ আহিছোঁ আৰু তেনেকৈয়ে মানে বৰ্তমান মই ৰাখিছোঁ আৰু এতিয়া ভাবি ভাল লাগে মই যে সফল হ'লোঁ মই যে মই মানে এটা প্ৰকৃত ব্য মানে সফল মানে ব্যৱসায়ী ৰূপে পৰিগণিত হ'লেও সমাজে মোক যে সেইখিনি দিলে আৰু মই নিজকে মানে সফল হোৱাৰ লগতে ঘৰখনৰো মানে সুখ শান্তি অলপ দিব পাৰিছোঁ ব্যৱসায় কৰি পৰিয়াল পোহপাল সুন্দৰভাৱে দিব পাৰিছোঁ সমাজৰ লগত মিলা প্ৰীতিৰে থাকিব পাৰিছোঁ সেইটোৱে মোৰ মানে মই ভাল লগা মুহূৰ্ত